আধুনিক যুগৰ আন্দোলন জয়াই অসমৰ ধনী নহয়, আধুনিক যুগৰ আন্দোলন হল উৎপাদন। বিজেপি মিত্রজোঁটৰ চৰকাৰৰ বিৰুদ্ধে আৰু আন্দোলন নকৰে কংগ্ৰেছে। বিজেপি চৰকাৰক কাম কৰিবলৈ সময় দিব ৰাজ্যৰ প্ৰধান বিৰোধী দলটোৱে। ৰাজীৱ ভৱনত সতম্ভে ঘোষণা APCCৰ সভাপতি ভূপেন বৰাৰ। কিন্তু নির্বাচনী প্রতিশ্রুতি পালন করেছে না নাই হিসাব দিব লাগিব প্রদেশ কংগ্রেসক। এটা আমি আন্দোলন নকরো, এটা সরকার আমি কাম করার সুযোগ দিছো, কারণ তেওঁলোকে 385 দিন টার্গেট দি পেলায় কিছুমান প্রতিশ্রুতি দিছিল। গতিকে 385 দিনের আগত যদি আমি কথাটো কওঁ, তেতিয়া রাইজে কব যে ভূপেন বৰাই সময় দিয়া নাই। আমি 385 দিনত তেওঁ কৈছিলে গণতি কৰি কৰি 500,000 চাকৰি মই দেখাই দিম। 385 দিন যিদিনা হ'ব সেইদিনাখন 500,000 মানুহে চাকৰি পালন নাই, আৰু সেইদিনাখন যদি 500,000 নহয় তেতিয়া কিন্তু কংগ্ৰেছৰ এটা ব্যাপক আন্দোলনৰ চৰকাৰ মুখামুখি হ'ব। নিউটনৰ সূত্ৰ আৰু বুৰঞ্জী তুলপাৰ ৰাজ্যৰ ৰাজনীতি। নিউটনৰ সূত্ৰৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীলৈ APCCৰ সভাপতি ভূপেন বৰাৰ প্ৰশ্ন। যে এতিয়া অসমত আইনৰ শাসন চলা নাই, আগৰ দিনত যেনেকে ৰজা আৰু সেনাপতি আছিল, কংসই কয় তলোৱাৰ তৰোৱাল ঘূৰাই দিয়া আৰু কালকেটুৱে তৰোৱাল ঘূৰাই দিয়ে, অবাল বৃদ্ধ বনিতা চবকে এফালৰ পৰা শেষ কৰি গৈ থাকে। যে ইয়াত এতিয়া চৰকাৰখনতো কোনো মন্ত্ৰী নাই, দুজন মানুহ আছে, SBS আৰু GPS। ৰাসায়ন বিজ্ঞানৰ সূত্ৰমতে এতিয়া SBS GPSয়ে গোটেই বিজ্ঞানৰ সূত্ৰবিলাক আৱিষ্কাৰ কৰি নিউটনৰ সূত্ৰৰ পৰা আনি প্ৰত্যেক ক্ৰিয়াশীল বলৰে প্ৰতিক্ৰিয়াশীল সূত্ৰটো বুজি পায়, চাইনাতো সেই প্ৰতিক্ৰিয়া দেখা নাই। এইবাৰ আহিছো বুৰঞ্জীৰ বিষয়ক লৈ, যিটো বিষয়ে শেহতীয়াকৈ স্থান পাইছে ৰাজ্যৰ ৰাজনীতিত। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এতিয়া বুৰঞ্জী পঢ়িব নালাগে, তেওঁ এতিয়া অৰ্থনীতি অধ্যয়ন কৰক, আহ্বান ভূপেন বৰাৰ। কিয়নো হিমন্ত বিশ্ব শৰ্মাই ৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ এটা চেনেলত বাবৰৰ সন্দৰ্ভত কৰিছিল মন্তব্য। বাবৰৰ সময়ত তেখেতৰ নাছিল, মোৰ নাছিল, কিন্তু এতিয়া মুখ্যমন্ত্ৰী হৈ বুৰঞ্জী ইমান পঢ়িব লাগে কিয়? আৰু বুৰঞ্জী পঢ়ি থকাৰ কাৰণে বিত্তীয় বছৰটো এইটো হৈছে। এই বুৰঞ্জীত যে লাগি আছে, ইফালে যে ৰাজবল খালী হৈ গৈছে, তেওঁ ফাইনেন্সটো পঢ়ক, অসমৰ ফাইনেন্সটো পঢ়িবলৈ কওক। মই ভূপেন বৰাই অসমৰ মুখ্যমন্ত্ৰীক আপোনালোকক যদি আহ্বান জনাইছোঁ, আপুনি এতিয়া সদ্যহতে বুৰঞ্জী পঢ়া বাদ দিয়ক, আপুনি এতিয়া বিত্ত বিভাগ অৰ্থনীতি পঢ়ক, অৰ্থনীতি পঢ়ি আমাৰ ৰাজবল টনকীয়া কৰক, এই 84,000 কোটি টকা ধাৰটো মৰাৰ ব্যৱস্থা কৰক। আৰু তেওঁ গোটেইখন পঢ়ে জানো, ওপৰে ওপৰে হেডলাইনকেইটাই পঢ়ে। আজি অসমৰ আপোনালোকে চাই আছে ৰাজনীতিত হিমন্ত বিশ্ব শৰ্মাই কি কৈ আছে, কোনো এইটো চোৱা নাই যে হিমন্ত বিশ্ব শৰ্মাই কি কৰি আছে। এইদৰে এটাৰ পিছত অইন এটা বিষয়ক লৈ মুখ্যমন্ত্ৰীগৰাকীক তীব্ৰ সমালোচনা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। পিছে বুৰঞ্জী, নিউটন আৰু আন্দোলন। মুখ্যমন্ত্ৰীক ভূপেন বৰাই কৰা প্ৰশ্নৰ কিদৰে উত্তৰ দিয়ে সেয়াহে গুৰুত্বপূৰ্ণ হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট বিতু মহন্তৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট এণ্ড D24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।